নমস্কাৰ জনাইছোঁ এটা বিশেষ সম্প্ৰচাৰৰ মাজলৈ আপোনালোকক স্বাগতম। মই প্ৰাঞ্জল। ৰাষ্ট্ৰীয় বঁটা ইতিমধ্যে ঘোষণা হ'ল আৰু ৰাষ্ট্ৰীয় বঁটাৰ পুৰস্কাৰসমূহ অসমৰ বহু শিল্পী কলাকৌশলে পালে। ছটাকৈ ৰাষ্ট্ৰীয় বঁটা আঁচুৰি আনিবলৈ সক্ষম হৈছে অসমৰ শিল্পী কলাকৌশলীয়ে, আৰু তাৰে ভিতৰত অন্যতম হৈছে অনুৰ। অনুৰ ছবিখনে ৰজত কমল বঁটা লাভ কৰিছে। অনুৰৰ কথা অসমৰ প্ৰায় প্ৰত্যেকেই জানে যিসকলে চিনেমা চায়, আৰু সেই অনুৰৰ পৰিচালক মঞ্জুল বৰুৱা ডাঙৰীয়া আমাৰ সৈতে আছে। মই স্বাগতম জনাইছোঁ আপোনাক। নমস্কাৰ। নমস্কাৰ, অশেষ ধন্যবাদ, বহুত বহুত ধন্যবাদ নিউজ 18লৈ। মই অশেষ ধন্যবাদ জনাইছোঁ কি কাৰণে প্ৰথম মোৰ অন্তৰীণৰ পৰা আজিলৈকে আপোনালোকে যি সহযোগ মানে দি আহিছে আৰু এই শুভক্ষণত আপোনালোকে যে আমাক মনত পেলাইছে তাৰ কাৰণে অশেষ ধন্যবাদ। আৰু অসমবাসী ৰাইজলৈ আপোনালোকৰ জৰিয়তে যিসকলে অনুৰত জড়িত আৰু অনুৰ চাই ভাল পাইছে তেওঁলোকলৈও মোৰ অশেষ ধন্যবাদ জনাইছোঁ আৰু সকলোকে শুভেচ্ছা জনাইছোঁ। নিশ্চয়। আৰু আমি মঞ্জুল বৰুৱা ডাঙৰীয়াৰ কথা ক'লেই ক'ব লাগিব যে এজন অতি সৃষ্টিশীল মানুহ আৰু আৱেগ বহুত আছে, তেওঁৰ ইমোশ্যন বহুত আছে, আৰু এই অনুৰ ছবিখনৰ সৈতে তেওঁৰ আৱেগ আছে। তেওঁ নিজৰ জীৱনৰ সৈতে ইয়াক কিছু ৰিচাই চাইছিলে, বাট আছে ইয়াত জীৱনৰ সৈতে কিছুমান বিষয় যাৰ বাবে আমি অনুৰত মঞ্জুল বৰুৱা ডাঙৰীয়াক পোনপটীয়াকৈ দেখা পাইছোঁ, কাৰণ তেওঁৰ গোটেই আৱেগখিনি ইয়াত ফুটি ওলাইছে। আমি জানো অনুৰাধা শৰ্মা পূজাৰী বাইদেউৰ এটা গল্পৰ আধাৰত আপুনি অনুৰখনৰ গোটেই পৰিকল্পনা কৰিলে আৰু ভাল পোৱাৰ সময় সেই গল্পটো। আমি অলপ যদি সেই কথাখিনি অলপ চমুকৈ যদি আপোনাৰ মুখৰ পৰা শুনো, কেনেধৰণে পৰিকল্পনাটো আহিল? গল্পটো পঢ়িলে, গল্পটো পঢ়াৰ পাছত আপোনাৰ জীৱনৰ কিবা ইয়াত কথা জড়িত আছে নেকি? হয়, এটা সময় আছিলে যেতিয়া এই গল্পটোৰ যিটো ছাবজেক্ট, এই ছাবজেক্টটোৰ লগত মই নিজেই মোৰ নিজৰ ঘৰখনে জড়িত সেই সমস্যাটোৰ ভুগি আছিলোঁ যে 2018 চনত তেতিয়া মোৰ দেউতা কৰ্কট ৰোগত ভুগি আছিলে। বহুতো চিকিৎসা পৰিলোঁ, বহুতো হস্পিটেললৈ গ'ল। বহুত হৈ যোৱাৰ পিছত লাষ্ট মমেণ্টত আমি দেউতাক ঘৰলৈ লৈ গৈছিলোঁ আৰু তেতিয়া এদিন মই বহি আছিলোঁ, বহি থাকোঁতে তেখেতে মোক, তেখেতে ভাবিছিলে যে তেখেতে পৃথিৱীত বেছিদিন নাথাকে। তেওঁ মা দেউতা যিহেতু অকলে আছিলে, তেওঁ এটা সন্ধিয়া সময়ত আমি দেউতা আৰু মই কাষতে, তেখেতে বিছনাখনত শুই থাকে, মই তেখেতৰ কাষতে বহি আছিলোঁ, হাতখন পিটিকি আছিলোঁ। তেতিয়া দেউতাই মোক কৈছিলে যে মাৰৰ কি হ'ব মই যোৱাৰ পিছত। তেখেতে কোনোদিন বিচৰা নাছিলে যে মই, তেতিয়া মোৰ কেৰিয়াৰটো ষ্টাৰ্ট হৈছে, মানে মই চিনেমাৰ লগত ইমান দিনৰ পৰা জড়িত হৈ আছোঁ যিহেতু, তেখেতে মোক বিচৰা নাছিলে যে মই আকৌ ঘূৰি যাম আৰু মই মোৰ কেৰিয়াৰ এৰি থৈ। তেতিয়া মই দেউতাক কৈছিলোঁ তুমি চিন্তা কৰিব নালাগে, মই ঘূৰি আহিম আৰু মই যি চিনেমাৰ লগত জড়িত হৈ আছোঁ ইমান দিনে, যি চিনেমা শিকিবলৈ চেষ্টা কৰিছোঁ, মই এইখন ক্ষেত্ৰতো মই এৰি নিদিওঁ, মই ইয়াৰ পৰাই গৈ কাম কৰিম, যেতিয়া দৰকাৰ হয় মই যাম, যেতিয়া দৰকাৰ নহয় মই ইয়াতে থাকিম। গতিকে মই পৰিয়ালটো আমাৰ গুৱাহাটীত আছিলে তেতিয়া, সেই পৰিয়ালটোক লৈ মই সোণাৰীলৈ গুচি গৈছিলোঁ আৰু যোৱাৰ পিছতেই তেতিয়া এই গল্পটো মোক এদিন জাহানাৰা বাইদেউ, আমাৰ শ্ৰদ্ধাৰ এতিয়া খুব ভাল অভিনয় শিল্পী, তেখেতে মোক এটা গল্প পঠিয়াইছিলে হোৱাটছআপ যোগে। তাৰপিছত মোক ফোন কৰি কৈছিলে যে তুমি এই গল্পটো পঢ়াচোন। তাৰপিছত মই পঢ়িছিলোঁ, আহি পঢ়াৰ পিছত সেই গোটেই গল্পটোৰ যিখিনি বিষয় কাহিনী, সেই মোৰ নিজৰ লগত মই দেখা পালোঁ যে মোৰ লগত দেখোন এনেকুৱা হৈ আছে। তাৰপিছত মই ভাবিলোঁ যে এই সমস্যাটোৰ কথা যদি মই নিজে ভুগি আছোঁ তেতিয়াহ'লে বহুত মানুহে তেনেকৈ ধৰণে ভুগি আছে বা সমস্যাটোৰ লগত জড়িত হৈছে। তো গতিকে মই কি কৰিলোঁ, মই ভাবিলোঁ যে এইখন যদি চিনেমা কৰা হয় তেতিয়াহ'লে বেছি প্ৰাসংগিক হ'ব, আজিৰ দিনত এই সমস্যাটোৰ কথা আমি আলোচনা কৰা উচিত যিহেতু মই চিনেমাত কাম কৰোঁ বা ফিল্ম মেকাৰ হিচাপে আৰম্ভ কৰিছোঁ। তো গতিকে মই যদি চিনেমাৰ মাধ্যমটোৰে মই যদি এই কথাখিনি ব্যক্ত কৰোঁ, এই কথাখিনি আলোচনা কৰিব বিচাৰোঁ ৰাইজৰ লগত, তেতিয়াহ'লে মই ভাবোঁ যে এইটো বেছি প্ৰাসংগিক হ'ব এতিয়াৰ সময়ত। আৰু এই সমস্যাটো মই বহুতকে দেখিছিলোঁ এই সমস্যাটোৰ লগত যুঁজি আছে, বহুতবিলাক মোৰ পেহী পেহা ঢুকাই গ'ল, পেহী অকলশৰীয়া হৈ গ'ল, অকলে থাকে, তো গতিকে তেওঁলোক বাধ্য হৈ গ'ল ছোৱালীৰ লগত বাহিৰলৈ গুচি যাবলৈ। ঘৰখন এতিয়া, ঘৰখন কোনো নাই, ঘৰখন এনেকেই থাকি গ'ল। ঘৰখনত এতিয়া দেখিলে পেহী এটা ঘৰ আগেদি গ'লে আমি সেই বন্ধ ঘৰ এখন দেখোঁ, আগতে যিখন
ঘৰ একদম খিলখিলাই আছিলে। তেনেকুৱা ধৰণৰ বহুত মানুহৰ ঘৰ আমি দেখা পাওঁ যি ঘৰত হাবি বন গজি গৈছে, কোনো নাই। তো তেনেকুৱা সমস্যা আমি প্ৰত্যেকে ভুগি আছোঁ। তো গতিকে মই ভাবিছোঁ এইখনত কথা কোৱা উচিত, এইখনক আলোচনা কৰা উচিত। মই চিনেমাৰ মাধ্যমটোৰে মোৰ বহুত ক'বলগীয়া আছে, যি মাধ্যমটোৰ ব্যৱহাৰ কৰি মই ক'ব পাৰিম। তো মই ভাবিলোঁ, তেতিয়া মই বাইদেউক ক'লোঁ, বাইদেউ এইখন একদম উচিত হ'ব চিনেমা কৰাৰ। তেতিয়া বাইদেউৱে অনুৰাধা বাইদেউলৈ ফোন কৰি পাৰ্মিশ্যন খুজিলে। অনুৰাধা বাইদেউৱে বিৰাট ভাল পালে আৰু অনুৰাধা বাইদেউৱে মোৰ আন্তৰীণ আৰু কানেন চাইছিলে। তেওঁ ক'লে যে মঞ্জুলে চাগে ভাল কৰিব পাৰিব। তো মই বাইদেউলৈ ফোন কৰিলোঁ, পাৰ্মিশ্যন খুজিলোঁ, তেওঁ লগ কৰিলোঁ, কথা পাতিলোঁ। তাৰপিছত আমি লাহেকৈ এই অনুৰখনৰ কাম হাতত দিলোঁ। বঢ়িয়া। আৰু আপুনি, আমি জানো যে বহুকেইটা বঁটা আপুনি পাইছে, এতিয়া ৰাষ্ট্ৰীয় বঁটাৰ কথাও যদি আমি ক'বলৈ যাওঁ, এই বঁটাবোৰে মানুহক উৎসাহ দিয়ে। আৰু আপুনি যিটো জ্বলন্ত সমস্যাৰ কথা ক'লে, সাধাৰণতে বহু ফিল্ম মেকাৰ আছে যে আমাক কমাৰ্চিয়েল চিনেমা লাগে, আমাক এনেকুৱা চিনেমা লাগে যিখন চিনেমা আমাক টকা দিব। কিন্তু আপোনাৰ ভাবধাৰা তেনেকুৱা নহয়, আপুনি অলপ ব্যতিক্ৰম। আপুনি আপোনাৰ মনত যিটো বস্তুৱে শিপাই গৈছে, আপুনি ভাবিছে যে এই বস্তুটো দৰকাৰ আছে আমাৰ সমাজৰ বাবে। আপুনি ইয়াত ব্যৱসায়টো চোৱা নাই, আপুনি ইয়াত টকাটো চোৱা নাই, এই বিষয়টো আমাক দৰকাৰ সমাজৰ বাবে। কাৰণ বহু অকলশৰীয়া পিতৃ মাতৃ থাকে, বহু পিতৃ মাতৃৰ সন্তান আমেৰিকাত থাকে বা বেংগালোৰত থাকে বা ক'ৰবাত থাকে। সেই পিতৃ মাতৃসকলৰ কথা আপুনি ভাবিছে, কাৰণ আপুনি নিজৰ পিতৃৰ ক্ষেত্ৰত সেইটো দেখা পাইছিল। মানে সেই বহল ভাৱটো আনিবলৈ আপুনি বহুত হয়তো প্ৰত্যাহ্বানৰ সন্মুখীন হৈছিল। আপোনাৰ হয়তো ইয়াত বহুত ফাইনেন্সিয়েল অৱস্থাও আপোনাৰ হয়তো বহুত মানে বাধাৰ সৃষ্টি কৰিছিল, নহয় জানো? আপোনাৰ নিজৰ ব্যক্তিগত সেইখিনি কথা যদি আপুনি ক'ব বিচাৰে অলপ। তাৰমানে কি হ'ল, মই ইৰাণৰ ছবি খুব ভাল পাওঁ। ইৰাণৰ এজন ফিল্ম মেকাৰ আছে মজিদ মজিদি বুলি, তেখেতে যিবিলাক চিনেমা কৰে বা জাফাৰ পানাহি, আজগাৰ ফাৰহাদি, সেইবিলাকে যিবিলাক চিনেমা কৰে, সেই চিনেমাবিলাক গোটেই পৃথিৱী জুৰি চায়। আমাক কোনোদিন ইৰাণৰ পৰা কোনোবা মানুহে আহি আমাক প্ৰমোশ্যন কৰা নাই যে এই চিনেমাখন চাবা। আমি নিজে নিজে বিচাৰি, আমি অকল মই বুলিয়েই নহয়, আপুনি প্ৰত্যেকে, আপুনি একদম ভিতৰুৱা গাঁও এখনৰ কোনোবা এজন ভাল ল'ৰা সুধিব ইৰাণৰ ছবি কি চাইছোঁ, সি কৈছে আমুক চাইছোঁ তামুক চাইছোঁ। তো কেনেকৈ প্ৰচাৰ, কোনোবা সংবাদ মাধ্যমত কোনোবা ক'ৰবাত কোনোবাই প্ৰমোশ্যন কৰিছে নেকি? নাই কৰা। আমাৰ মজিদ মজিদিৰ চিনেমা এখন আছে দ্য চিলড্ৰেন অফ হেভেন, সেই চিনেমাখন আপুনি ডিব্ৰুগড় যাওক, গুৱাহাটী এইপিনে বৰপেটা যাওক, এইপিনে ধুবুৰী যাওক, এইফালে মাৰ্ঘেৰিটা যাওক, যিকোনো এজন ল'ৰা সুধিব চিলড্ৰেন অফ হেভেন চাইছেনে? চাইছে। কেনেকৈ চাইছে? কিৰাণৰ কোনে কোনে প্ৰমোশ্যন কৰিলে চিনেমাখন? কোনোতো কৰা নাই। ইৰাণতে বুলি নহয়, অকল অসমতে বুলি নহয়, গোটেই ইণ্ডিয়া ঘূৰক, গোটেই পৃথিৱী ঘূৰক, সেই চিনেমাখন প্ৰত্যেকে চাইছে, যি চিনেমাৰ লগত জড়িত, যি চিনেমাক ভাল পায়, যি চিনেমা চাবলৈ বিচাৰি ফুৰে, নতুন নতুন চিনেমা, যি ৱৰ্ল্ড চিনেমা বিচাৰি ফুৰে। আপুনি, মই য'তে যাওঁ, মই লগ পাওঁ যিবিলাকক সুধোঁ তোমালোকে কি চিনেমা চাইছা, সিহঁতি মজিদ মজিদিৰ কেইবাখনো চিনেমা। এদিন এজন ল'ৰাই কৈছে, মই আপুনি ফাদাৰখন চাইছে নে? তো মই আচৰিত হৈ যাওঁ, এইবিলাক চিনেমাৰ কথা কোনে কৈছে? তো মই ভাবোঁ, আমি যদি ভাল চিনেমাৰ কণ্টেণ্ট লৈ যদি বনাওঁ, আমি ভালকৈ বনাব বিচাৰোঁ, যে আমি ছাবজেক্ট অৰিয়েণ্টেড, কণ্টেণ্ট অৰিয়েণ্টেড যদি আমি কাম কৰিব চাওঁ, আমাৰ ব্যৱসায়টো অকল অসমত নহয়, আমাৰ ব্যৱসায়টো গোটেই পৃথিৱীত হ'ব। আৰু এই ব্যৱসায়টো অকল 7 দিন বা 14 দিন বা 15 দিন এমাহৰ কাৰণে নহয়, এইটো গোটেই লাইফ টাইম ৰেভিনিউ আহিব। তো গতিকে আপুনি 15 দিন বা এমাহৰ কাৰণে চিনেমা বনাব নে গোটেই লাইফ টাইম পইচা ঘটিবৰ কাৰণে চিনেমা বনাব? ডাঙৰ পইণ্ট আপুনি এটা কৈছে যে কণ্টেণ্ট এনেকুৱা হ'ব লাগে, যি কণ্টেণ্টৰ জৰিয়তে জীৱন জোৰাকৈ, জীৱন গোটেই লাইফ টাইমত তেওঁৰ উপাৰ্জন হৈ থাকে, আৰু সেই লাইফ টাইমৰ বাবে বনোৱা চিনেমা সস্তীয়া কেতিয়াও হ'ব নোৱাৰে। কাৰণ সেইখন সময়ে সময়ে চাই থাকিব, ৰোমন্থন কৰি থাকিব মানুহে, আৰু সেইখন সময়ে সময়ে বিচাৰি থকাও হ'ব। মই এটা কথা জানো যে আপোনাৰ এইখন চিনেমাৰ লগত আন এটা স্মৃতিও জড়িত হৈ আছে, যেতিয়া কোনোবা এটা মাল্টিপ্লেক্সত এই ছবিখন চলি আছিল, সেই সময়ত আকৌ বলিউডৰ এখন জনপ্ৰিয় ছবি পাঠানো চলি আছিল শ্বাহৰুখ খানৰ, এটা ক্লেছো হৈছিল, কিন্তু আপোনাৰ ছবিখনত বহুত মানুহো হৈছিল। তেতিয়া মাল্টিপ্লেক্সৰ একাংশ কৰ্মচাৰীয়ে আপোনাৰ চিনেমাখন চাবলৈ আহিছিল। কিনো আছে চিনেমাখন আচলতে, কাহিনীটো কি? পাৰ্কিঙতো জেগা নোহোৱা হৈ গৈছিল, অলপ যদি কৈ দিয়ে সেইটো। তেতিয়া 4 সপ্তাহমান আমাৰ চিনেমাখন গুৱাহাটীত চলি আছে, প্ৰায় 7 সপ্তাহ চলিছিলে, কিন্তু মই 4 সপ্তাহ যেতিয়া চলি আছিলে, তেতিয়া হাউচফুল হৈ আছিলে, ইপিনে পাঠান চলি আছিলে, ইপিনে ডক্টৰ বেজবৰুৱা।
মই এনেই প্ৰায় দুসপ্তাহ তিনিসপ্তাহলৈকে আমি সদায় প্ৰায় চিনেমা হললৈ গৈ মানুহৰ ফিডবেকবিলাক ল'বলৈ চেষ্টা কৰিছিলোঁ। তাৰপিছত আমি বিভিন্ন কাৰণ কামত আমি যাবলগীয়া হ'ল, তো গতিকে আমি যাবলৈ সময় নোপোৱা হ'ল পিছৰ ফালে। কিন্তু এবাৰ ফোৰ্থ উইক যেতিয়া চলি আছিলে তেতিয়া মই এদিন গ'লোঁ হঠাতে, যেতিয়া চিনেমাখনৰ শেষত মানুহখিনিক লগ পাবৰ কাৰণে বা কেনেকুৱা ধৰণৰ ৰিয়েকশ্যন বা কিমান মানুহ হৈছে চাবৰ কাৰণে। তাৰপিছত মই দেখিলোঁ হাউচফুল আছে, আৰু ইণ্টাৰেষ্টিংলি যেতিয়া মোক মেনেজাৰ দেখিলে দৌৰি আহিছে মেনেজাৰজন, পি ভি আৰৰ মেনেজাৰজনে দৌৰি আহিছে, তাৰপিছত মোক লৈ গৈছে, লৈ গৈ চিনেমা হলত দেখুৱাইছে। আগফালৰ যিখিনি খালী স্পেচ আছে নহয়, সেই খালী স্পেচখিনিত চিটি চেণ্টাৰ মলৰ, চিটি চেণ্টাৰ নহয় এইখন কি চিটি চেণ্টাৰে চৰি চিটি চেণ্টাৰ মলৰ যিখিনি কৰ্মচাৰী, মেনেজাৰ হওক তাৰ যিখিনি কৰ্মচাৰী, সেইখিনি হিন্দী ভাষী মানুহ আছিলে, মেনেজমেণ্টৰ মানুহখিনি, সেই মানুহখিনি আগফালে গৈ মানে চাই আছে। এই মেনেজাৰে মোক দেখুৱালে এইখিনি চাওকচোন বোলে। তাৰপিছত মই চালোঁ, তাৰপিছত তেওঁলোক যেতিয়া চিনেমাখন শেষ হ'ল তাৰপিছত মোক আহি হেণ্ডশ্বেক কৰিছে, আপুনি ইমান ধুনীয়া চিনেমা হৈছে, কেলৈ চাব আহিছে গম পাইছেনে? সিহঁতি কৈছে যে আমি ইপিনে পাঠান চলি আছে, ইপিনে ডক্টৰ বেজবৰুৱা চলি আছে, কিন্তু এনেকুৱা এখন চিনেমা চলি আছে যিখিনিৰ কাৰণে আমাৰ পাৰ্কিঙৰ প্ৰব্লেম হৈছে। কেলৈ? তো এজন মানুহ আহে, তাত ছিকিউৰিটি কমেও 5খন গাড়ী থাকে, 6খন গাড়ী থাকে, সেইখিনিয়ে চিনেমাখন নাচায়, কিন্তু আমাৰ পাৰ্কিঙৰ প্ৰব্লেম হৈছে। তো গতিকে কি ইমান কি চিনেমাখনত কি আছে সেইটোকে চাবলৈ আহিছে। কিন্তু চিনেমাখন চাই তেওঁলোকে ইমান ভাল পালে, তাৰপিছত খুব হেণ্ডশ্বেক কৰিছে, তাৰপিছত মোৰ কথা সুধিছে আৰু আগতে কি চিনেমা বনাইছোঁ সেইটো কথা সুধিছে। লিংক, এজনেতো লিংক লৈ লৈছে যে অন্তৰ আপোনাৰ প্ৰথম চিনেমাখন লিংকটো দিব নেকি। তো গতিকে খুব ভাল লাগিছে। আৰু এটা ইণ্টাৰেষ্টিং হ'ল, তাতে যিজনে এইবিলাক চিনেমাখন শেষ হোৱাৰ পিছত যেতিয়া কেইজনমান বয় থাকে যিবিলাকে পপকৰ্ণ চপকৰ্ণ পেলাই যায় যে নেক্সট শ্ব'টোৰ কাৰণে তেওঁলোকে চাফা কৰে, তো সেই ল'ৰা এজনে আহি মোক হেণ্ডশ্বেক কৰি কৈছে যে মই এইখন চিনেমা কমেও 15 বাৰমান চাইছে, মানে তেতিয়ালৈকে কৈছে মই সদায় চাওঁ, সদায় মোৰ চকু পানী ওলায় আৰু আপোনাক থেংকছ, মানে কি যে মই ইমানবোৰ চিনেমা মাত্ৰ এবাৰ বা দুবাৰ চাওঁ, তাৰপিছত আৰু মই সোমাই নাথাকোঁ, তাৰপিছত মই ওলাই আহোঁ, যেতিয়া চিনেমাখন শেষ হয় তাৰপিছত আকৌ মই চাফা কৰিবলৈ সোমাই যাওঁ। কিন্তু এইখন হৈছে মই প্ৰথমৰ পৰাই সোমাই লওঁ, চিনেমাখন মানুহবিলাক যোৱাৰ পিছত অলপ দেৰি কান্দো, তাৰপিছত মই চাফা কৰি তাৰপিছত আকৌ ওলাই যাওঁ। তো গতিকে সেইবিলাক সৰু সৰু অনুভূতি আৰু এইবিলাকে আমাক বহুত সাহস দিয়ে, আৰু এনেকুৱাবিলাক সৰু সৰু কথাই আৰু সৰু সৰু মানুহৰ ৰিয়েকশ্যনে, ফিডবেকে আমাক বহুত কাম কৰিবলৈ নতুনকৈ প্ৰেৰণা যোগায়। মই ভাবোঁ এনেকুৱা ধৰণৰ ৰিয়েকশ্যনবিলাকে আমাৰ এই যে ইমানবিলাক কষ্ট কৰিলে, আমাৰ প্ৰতিজন অনুৰৰ যিবিলাকে কলা কৌশলী অভিনেতা অভিনেত্ৰীয়ে যিবিলাকে ইমান কষ্ট কৰিলে, তাৰ ফলস্বৰূপে যে এই মানুহৰ এই কথাবিলাক শুনিবলৈ পাইছোঁ, গতিকে খুব ভাল লাগে। নিশ্চয় আমাৰো বহুত ভাল লাগে। আৰু আপোনাৰ চলচ্চিত্ৰখনৰ কথা বাহিৰৰ মানুহেও কয়, এতিয়াতো ৰাষ্ট্ৰীয় বঁটা পাইছে আৰু বহুকেইটা বিশেষ প্ৰদৰ্শনীত প্ৰদৰ্শিত হৈছে, সেইকাৰণে মানে যেনেদৰে আমি ইৰাণৰ ছবিৰ কথা মনজুল বৰুৱা ডাঙৰীয়ে ক'লে, তেনে ঠিক তেনেধৰণে অসমীয়া ছবি এখন বাহিৰত একেধৰণৰ সমাদৰ পোৱা যায়। হয়তো লাইফ টাইমৰ কথা যিহেতু কৈছোঁ আমি, গোটেই জীৱন এই ছবিবোৰ মানুহে বিচাৰি থাকিব, দৰ্শকে বিচাৰি থাকিব যিসকলে চিনেমা চাই ভাল পায়। আগন্তুক দিনত চমুকৈ অন্তিম প্ৰশ্ন, যে এতিয়া আপোনাৰ অন্তৰীণ গ'ল, কানিম গ'ল, অনুৰ গ'ল, আৰু এখন নতুন ছবি কেতিয়া আহিব? পৰিকল্পনা আমি মনে মনে কৰি আছে নেকি? পৰিকল্পনা চলি আছে, বৰ্তমান মই স্ক্ৰিপ্টৰ কামেই কৰি আছোঁ, লিখা মেলা কাম চলি আছে। তো গতিকে মই ভাবোঁ এই বৰ্ষৰ শেষৰ ফালে যাকে প্ৰডিউচাৰে এনাউন্স কৰিব নতুন চিনেমা এখন। বঢ়িয়া, তেনেহ'লে আমি সেইখন চিনেমাৰ কাৰণে অধীৰ আগ্ৰহেৰে অপেক্ষা কৰি আছোঁ আৰু সেইখন চিনেমাই সুনাম কঢ়িয়ানো সেইটোৱে কামনা কৰিছোঁ। আপোনাক অশেষ ধন্যবাদ জনাইছোঁ এইখিনি সময় দিয়াৰ বাবে। বহুত বহুত ধন্যবাদ, আৰু নিউজ 18ৰ তোমালৈ, প্ৰাঞ্জল তোমালৈ বহুত বহুত ধন্যবাদ, তুমি ইমান ধুনীয়াকৈ মোক সদায় প্ৰেৰণা দি আহিছা, সদায় ফেচবুকতো লগতে আমি লিংক হৈ আছোঁ, তো গতিকে বহুত বহুত ধন্যবাদ। নিশ্চয় ভাল লাগিলে। প্ৰিয় দৰ্শক, তেনেহ'লে আজি এই অনুষ্ঠানৰ পৰা বিদায় লৈছোঁ। যদি ভাল পাইছে আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰিব আৰু লাইক কৰি দিব। ধন্যবাদ।